পুনৰ অশান্ত হল অসম মেঘালয় সীমান্ত। গুৱাহাটীৰ অসম মেঘালয় সীমান্তত খাচী দুৰ্বৃত্তৰ আক্ৰমণ। মেঘালয়ৰ দুৰ্বৃত্তই ভাঙিলে দুটা পৰিয়ালৰ ঘৰ। মেঘালয়ত অসমৰ বাহনত আক্ৰমণৰ ঘটনাৰ চাঞ্চল্যমাৰ নৌজাউতি। এইবাৰ অসমৰ ভূমিতে খাচী দুৰ্বৃত্তৰ আক্ৰমণ। দিছপুৰৰ পৰা মাত্ৰ ছয় কিলোমিটাৰ নিলগত এইবাৰ খাচী দুৰ্বৃত্তই বশিষ্ঠৰ বৰপথাৰৰ দুটাকৈ পৰিয়ালৰ ঘৰ ভাঙি তহিলং কৰিলে। অসমৰ ভূমিত থকা কেইবাটাও পৰিয়ালক ঘৰ খালী কৰাৰো ভাবুকি দিয়ে খাচী দুৰ্বৃত্তই। এই ভাবুকিৰ পিছতে অঞ্চলটোত বিয়পি পৰিছে উত্তেজনা। উল্লেখযোগ্য যে অসম মেঘালয়ৰ সীমা বিবাদক লৈ কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ উপস্থিতিত মেঘালয়ৰ মুখ্যমন্ত্ৰী কনৰাড চাংমা আৰু অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মাজত ইখনৰ পিছত সিখন বৈঠক হোৱাৰ পিছতো আজিও উৰ নপৰিল সীমা সংঘাতৰ। অসমৰ বৃহৎ পৰিমাণৰ মাটি এৰি মেঘালয়ৰ সৈতে ভূমি বিবাদমান চুক্তিত দুই ৰাজ্যৰ মুখ্যমন্ত্ৰীয়ে চহী কৰাৰ পিছতো আজিও সীমান্ত এলেকাত উত্তেজনাত দিন কটাবলগীয়া হৈছে থলুৱা অসমীয়াই। মেঘালয় দুৰ্বৃত্তৰ ভয়ত এতিয়া শংকা আতংকৰ মাজেৰে এনেদৰেই সময় কটাবলগীয়া হৈছে গুৱাহাটীৰ সীমান্তবাসীয়ে। দীপাংকৰ দাসৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।